মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকলৈ লৈ আহিছোঁ ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ 12 নং পাঠ, মনোৰম মাজুলী। আহাচোন আমি পাঠটোৰ ভিতৰলৈ যাওঁ। গৰমৰ বন্ধত ছাত্ৰ-ছাত্ৰীসকল মাজুলীলৈ যাব, সেই গতিকে তেওঁলোকৰ মনত বৰ আনন্দ। মাজুলীলৈ যাবলৈ 10 জনীয়া ছাত্ৰ-ছাত্ৰীৰ দলটো বিদ্যালয়ত আহি উপস্থিত হ'ল। বিদ্যালয়ৰ পৰা গাড়ীত উঠি তেওঁলোক নিমাতীঘাটলৈ বুলি আগবাঢ়িল। নিমাতীঘাটত বিশাল ব্ৰহ্মপুত্ৰখন বৈ থকা দেখি তেওঁলোক আনন্দত আত্মহাৰা হৈ উঠিল। তেওঁলোকে ফেৰীত গাড়ী, বাইক, গৰু, ম'হ, মানুহ উঠোৱা দেখা পাই আনন্দ আৰু উত্তেজনা অনুভৱ কৰিলে। বিশাল ব্ৰহ্মপুত্ৰখন তেওঁলোকৰ চকুৰ আগত, নাওখনে নাঙলৰ শিৰলৌৰ দৰে পানী কাটি কাটি তেওঁলোক গৈ আছে। এসময়ত গৈ তেওঁলোকে কমলাবাৰী ঘাটত নামিল। কমলাবাৰী ঘাটৰ পৰা তেওঁলোক কমলাবাৰী সত্ৰত গৈ উপস্থিত হ'ল। নিশাটো তেওঁলোকে উত্তৰ কমলাবাৰী সত্ৰৰ অতিথিশালাতে কটাব। কমলাবাৰী সত্ৰখন শিল্পকলা, সাহিত্যকৰ্ম তথা আন আন সত্ৰীয়া সম্পদসমূহৰ কাৰণে বিখ্যাত। সত্ৰখনৰ ভিতৰভাগ দেখি ছাত্ৰ-ছাত্ৰীসকল আচৰিত হ'ল। তেওঁলোকে এই প্ৰথমবাৰ মাজুলীৰ সত্ৰ দেখিবলৈ পাইছে। সত্ৰৰ শিল্পকলা দেখি তেওঁলোক বৰ আনন্দিত। তেওঁলোকে সত্ৰৰ মণিকূটৰ পৰা আৰম্ভ কৰি সত্ৰৰ বিশেষ স্থান আটাইবোৰ চালে। এজন ছাত্ৰ হিমশিখৰে বৰুৱা ছাৰক সুধিলে, ছাৰ, মাজুলীত মুঠতে কিমানখন সত্ৰ আছে? তেতিয়া বৰুৱা ছাৰে বৰ দুখেৰে ক'লে, বৰ্তমান মাজুলীত 22খনমানহে সত্ৰ আছে। আগতে 65খনমান সত্ৰ আছিল যদিও গৰাখহনীয়া আৰু বানপানীয়ে সত্ৰৰ সংখ্যা তিনেই কমাই তুলিছে। কমলাবাৰী সত্ৰৰ পৰা তেওঁলোক গড়মূৰ সত্ৰলৈ গ'ল। গড়মূৰ সত্ৰতেই আহোম ৰজাৰ দিনৰ বৰটোপবোৰ সংৰক্ষিত হৈ আছে। সেয়া দেখি তেওঁলোক আনন্দিত হ'ল। ইয়াৰ পাছতে তেওঁলোকে কাষৰে জলাশয় এখন চাবলৈ গ'ল। প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাত জলাশয়বোৰে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। তাত বিভিন্ন পৰিভ্ৰমী চৰাইবোৰ দেখা পাই ছাত্ৰ-ছাত্ৰীসকল আনন্দিত হ'ল। আবেলিৰ বেলিয়ে মাজুলীত যি সৌন্দৰ্যৰ সৃষ্টি কৰে, সেই মন চুই যোৱা সৌন্দৰ্য তেওঁলোকে প্ৰাণ ভৰি উপভোগ কৰিলে। সেই সৌন্দৰ্য চোৱাৰ পাছতেই তেওঁলোক কমলাবাৰী সত্ৰৰ অতিথিগৃহত গৈ উপস্থিত হ'ল। সেইদিনা সত্ৰত অনুষ্ঠিত কেলিগোপাল ভাওনা চাই সকলোৱে আনন্দ পালে। পাছদিনা তেওঁলোক চামগুৰি সত্ৰ চাবলৈ গ'ল। চামগুৰি সত্ৰ মুখাশিল্পৰ কাৰণে বিখ্যাত। মুখাশিল্প অসমৰ এবিধ অতি প্ৰাচীন শিল্প। মহাপুৰুষজনাই ভাওনাত অভিনয় কৰাৰ উদ্দেশ্যৰে অভিনয়ৰ চৰিত্ৰসমূহক জীৱন্ত ৰূপ দিবলৈ মুখাসমূহ নিৰ্মাণ কৰিছিল। মুখাশিল্প আজি অসমৰ এটি বিখ্যাত শিল্পলৈ পৰিণত হৈছে। ছাত্ৰ-ছাত্ৰীসকলে মুখা নিৰ্মাণ কৰাৰ প্ৰক্ৰিয়াবোৰ চালে আৰু ভাওনাৰ কাৰণে সাজু কৰি ৰখা মুখাবোৰ চাই তেওঁলোক অতিকৈ আনন্দিত হ'ল। বৰুৱা ছাৰে ক'লে, মাজুলীৰ সত্ৰসমূহৰ ভিতৰত দক্ষিণপাট, গড়মূৰ, আহুনীয়াটী, কমলাবাৰী, বেঙেনাআটী, চামগুৰি আদি প্ৰতিখন সত্ৰৰে সুকীয়া সুকীয়া বৈশিষ্ট্য আছে। এই মাজুলীৰ ধোঁৱাহাট বেলগুৰি সত্ৰতে মহাপুৰুষ শংকৰদেৱ আৰু মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ মিলন হৈছিল। এই গুৰু দুজনাৰ মিলনক মণিষ কাঞ্চন সংযোগ বোলা হয়। সত্ৰসমূহ তথা নামঘৰ আদি মহাপুৰুষ দুজনাৰ অনবদ্য অৱদান। সত্ৰসমূহ সংস্কৃতি চৰ্চাৰ প্ৰাণকেন্দ্ৰ। গুৰুজনাৰ সৃষ্টি সত্ৰীয়া নৃত্যই 2000 চনত শাস্ত্ৰীয় নৃত্য হিচাপে
স্বীকৃতি লাভ কৰে। অসমৰ সত্ৰীয়া সংস্কৃতিৰ অন্যতম প্ৰাণকেন্দ্ৰ মাজুলী ভ্ৰমণে ছাত্ৰ ছাত্ৰীসকলক আনন্দ দিলে, জ্ঞান দিলে তথা অসমৰ পৰম্পৰা আৰু সংস্কৃতিক জনাৰ এটি সুযোগ প্ৰদান কৰিলে। নিশাটো কমলাবাৰী সত্ৰৰ আলহী গৃহতে কটাই পাঁচদিনা পুৱা মাজুলী ভ্ৰমণ সামৰি ছাত্ৰ ছাত্ৰীসকল ব্ৰহ্মপুত্ৰৰ বুকুৰে ফেৰি দি আকৌ উভতনি যাত্ৰা আৰম্ভ কৰিলে। বিশাল ব্ৰহ্মপুত্ৰখনৰ সৌন্দৰ্যই ছাত্ৰ ছাত্ৰীসকলক অভিভূত কৰি তুলিলে। এতিয়া প্ৰশ্নৰ উত্তৰসমূহ চাওঁ আহা। বিহু, ৰাস উৎসৱ, পালনাম, ভাওনা, সবাহ আদিৰ উপৰিও মাজুলীত আৰু কি উৎসৱ পালন কৰা হয়? উত্তৰ, মাজুলীত বিহু, ৰাস, ভাওনা আদিৰ উপৰিও আলি আই লিগাং, পৰাগ, ৰাজকেবাং উৎসৱ আদি পালন কৰে। পাঠটো পঢ়া আৰু লিখা। কি ক'বা, ইয়াত মানুহৰ সপোনে পোখা মেলে, কিন্তু বানপানী আৰু গৰাখহনীয়াই সেই পোখা মোহাৰি পেলায়। কথাষাৰ কোনে কি প্ৰসংগত কৈছিল? উক্ত কথাষাৰ ছাত্ৰ হিম শিখৰৰ উত্তৰ দিবলৈ গৈ বৰুৱা ছাৰে কৈছিল, মাজুলীত থকা মুঠ সত্ৰৰ সংখ্যা ক'বলৈ গৈ বৰুৱা ছাৰে দুখেৰে এই কথাষাৰ কৈছিল, কাৰণ প্ৰতিবছৰে হোৱা বানপানী আৰু গৰাখহনীয়াই সত্ৰৰ মাটি ভেটি উটুৱাই নি বিস্তৰ ক্ষতিসাধন কৰি আহিছে। বুজিছা, মাজুলীৰ সত্ৰসমূহৰ ভিতৰত দক্ষিণপাট, গড়মূৰ, আউনীআটী, কমলাবাৰী, বেঙেনাআটী, চামগুৰি আদি প্ৰতিখন সত্ৰৰে সুকীয়া সুকীয়া বৈশিষ্ট্য আছে। কোনখন সত্ৰৰ কি কি বৈশিষ্ট্য আছে লিখা। উত্তৰ, সত্ৰনগৰী মাজুলীৰ প্ৰতিখন সত্ৰৰে স্বকীয় বৈশিষ্ট্য থকা পৰিলক্ষিত হয়। পালনাম আৰু অপ্সৰা নৃত্যৰ কাৰণে আউনীআটী সত্ৰ প্ৰসিদ্ধ। অসমীয়া ঠাঁচৰ আ অলংকাৰ তথা বাচন বৰ্তনৰ কাৰণেও এই সত্ৰ বিখ্যাত। কমলাবাৰী সত্ৰ বিখ্যাত শিল্প সাহিত্য আৰু সত্ৰীয়া শৈলীৰ সংৰক্ষণৰ কাৰণে। চামগুৰি সত্ৰ আকৌ মুখাশিল্পৰ কাৰণে প্ৰসিদ্ধ। বেলগুৰি সত্ৰতে মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ মিলন ঘটিছিল। গড়মূৰ সত্ৰত আহোম ৰজাৰ দিনৰে বৰটোপ সংৰক্ষিত হৈ আছে। এনেধৰণেৰে প্ৰায়বোৰ সত্ৰৰে নিজা নিজা বৈশিষ্ট্য থকা পৰিলক্ষিত হয়। তাৰ পাছৰ প্ৰশ্ন, মাজুলীৰ বিষয়ে 10টা বাক্য লিখা। নদীদ্বীপ মাজুলী সত্ৰীয়া সংস্কৃতিৰ অন্যতম প্ৰাণকেন্দ্ৰ। মাজুলী পূৰ্বতে যোৰহাট জিলাৰ অন্তৰ্গত আছিল যদিও 2016 চনৰ পৰা মাজুলীক জিলা হিচাপে ঘোষণা কৰা হয়। এসময়ত মাজুলীৰ মাটি 1250 বৰ্গ কিলোমিটাৰ আছিল যদিও বৰ্তমান বানপানী আৰু গৰাখহনীয়াৰ সমস্যাৰ কাৰণে বৰ্তমান এই কালি প্ৰায় আধালৈকে হ্ৰাস পাইছে। প্ৰকৃতিয়ে মাজুলীৰ প্ৰাকৃতিক সৌন্দৰ্য বঢ়াই তোলাত অকণো কৃপণালী কৰা নাই। বিশাল ব্ৰহ্মপুত্ৰৰ জলৰাশি, বিভিন্ন চৰাই, বিভিন্ন জাতি জনজাতিৰ মিলনৰ থলী, বিভিন্ন উৎসৱ পাৰ্বণ, সত্ৰীয়া সংস্কৃতিয়ে মাজুলীক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দুলৈ পৰিণত কৰিছে। উল্লেখযোগ্য যে ইয়াতেই অসমৰ প্ৰথমখন সত্ৰ ধোঁৱাহাট বেলগুৰি সত্ৰ প্ৰতিষ্ঠা কৰিছিল মহাপুৰুষ শংকৰদেৱে। উপযুক্ত পুৰুষবাচক বিভক্তিৰে বাক্য পূৰ কৰা। ছাৰ, আপোনাৰ দেউতাক কোন আছিল? গগৈ বাইদেউৱে ক'লে, তগৰ, তোমাৰ মাৰা আহিছে। তোৰ ককাৰৰ বয়স কিমান হ'ল? তোমাৰ পেহীয়েৰাক চিনি পাওঁ, প্ৰভাতৰ আইতাক আহিব। 8নং প্ৰশ্ন, জুৰীয়া শব্দবোৰ বিচাৰি লিখা। ছাত্ৰ ছাত্ৰীসকলৰ, ছাত্ৰ ছাত্ৰীৰ, খেলপথাৰ, ছাৰ বাইদেউসকল, বয় বস্তু, গৰু ম'হ, মুকুতামণি, লুকা ভাকু, আহ যা, শিল্পকলা, সৰু বৰ, জিৰাই খটাই, আটোম টোকাৰিকৈ, উঠানমা, খলা বমা, গছ লতা, হাত ভৰি, খোৱা লোৱা, জা জলপান আৰু আ অলংকাৰ। 9নং প্ৰশ্ন, বাক্য সাজা।
পৰিভ্ৰমী মাজুলীলৈ বিভিন্ন পৰিভ্ৰমী চৰাইৰ আগমন ঘটে। ৰহণ ৰাঙলী বেলিৰ ৰহণে দৰিয়াঘাটৰ সৌন্দৰ্য দুগুণে বঢ়াই তোলে। সংৰক্ষণ মাজুলীৰ সত্ৰীয়া সংস্কৃতিৰ সংৰক্ষণৰ চিন্তা কৰাটো আমাৰ সকলোৰে দায়িত্ব। মণিকূট প্ৰথমবাৰৰ কাৰণে সত্ৰৰ মণিকূট দেখা পাই ছাত্ৰ ছাত্ৰীসকল আনন্দিত হ'ল। শিৰলু নাওখনে নাঙলৰ শিৰলুৰ দৰে পানী কাটি আগবাঢ়ি গৈছে। মায়াময় শীতৰ কুঁৱলীয়ে মাজুলীত পুৱা গধূলি মায়াময় পৰিৱেশৰ সৃষ্টি কৰে। কিৰিলি ছাত্ৰ ছাত্ৰীসকলে মুখাবোৰ দেখি কিৰিলি পাৰি উঠিল। 10 নং প্ৰশ্ন সমাৰ্থক শব্দ লিখা। পৃথিৱী ধৰিত্ৰী সুচল সহজ আনন্দ ৰং লেখিয়া দৰে চুই স্পৰ্শ বিখ্যাত জনপ্ৰিয় বেছি অধিক শেষ অন্ত নিশা ৰাতি। তাৰ পাছৰ প্ৰশ্ন ভ্ৰমণ কিয় কৰিব লাগে এই ভ্ৰমণৰ পৰা মানুহৰ কি কি লাভ হয় লিখা। মানুহে দৈনন্দিন জীৱনৰ একঘেয়ামী কাম কাজৰ পৰা আঁতৰি দেহ মনটোক সতেজ তথা আনন্দ দিবলৈ ভ্ৰমণ কৰিব লাগে। ভ্ৰমণে মানুহৰ মনবোৰ সতেজতাৰে ভৰাই তোলে। নতুন নতুন সংস্কৃতিৰে পৰিচিত হোৱাৰ সমান্তৰালভাৱে ভ্ৰমণে আমাৰ জ্ঞানৰ ভাণ্ডাৰ বৃদ্ধি কৰি তোলে। ভ্ৰমণৰ জৰিয়তে পৃথিৱীৰ বিভিন্ন ঠাইৰ প্ৰাকৃতিক পৰিৱেশৰ সংস্পৰ্শলৈ আমি আহিব পাৰোঁ। 12 নং প্ৰশ্ন বৰদোৱা ক্ৰিয় প্ৰসিদ্ধ লিখা। উত্তৰ অসমীয়া জনজীৱনত বৰদোৱা থানৰ বিশেষ গুৰুত্ব আছে। বৰদোৱা বা বটদ্ৰৱা থান হ'ল শংকৰদেৱে স্থাপন কৰা প্ৰথমখন থান। এই বৰদোৱাৰে সমীপৰ আলিপুখুৰী নামৰ ঠাইতে গুৰুজনাৰ জন্ম হৈছিল। বৰদোৱাত গুৰুজনাই প্ৰথম কীৰ্তনঘৰ সজোৱাৰ লগতে চিহ্নযাত্ৰা নাটখন অভিনয় কৰিছিল বুলি তথ্য পোৱা যায়। 13 নং প্ৰশ্ন ভাওনাৰ উপৰি মুখা অন্য কি কামত ব্যৱহাৰ কৰা হয় লিখা। মুখাশিল্প অসমৰ এবিধ অতিকৈ পুৰণি শিল্প। মহাপুৰুষ শংকৰদেৱক মুখাশিল্পৰ জনক আখ্যা দিয়া হয়। গুৰুজনাই তেওঁৰ দ্বাৰা সৃষ্ট ভাওনাসমূহত বিভিন্ন চৰিত্ৰসমূহক জীৱন্ত ৰূপ দিয়াৰ উদ্দেশ্যৰেই মুখাশিল্পৰ সৃষ্টি কৰিছিল। সাম্প্ৰতিক কালত মুখাসমূহ ভাওনাত ব্যৱহাৰ কৰাৰ উপৰিও বিভিন্ন অনুষ্ঠানৰ শোভাবৰ্ধন আমন্ত্ৰিত অতিথিক উপহাৰ দিয়া সংগ্ৰহালয় পুথিভঁৰাল আদিৰ সৌন্দৰ্যবৰ্ধন আদি বিভিন্ন কামত মুখাৰ ব্যৱহাৰ কৰা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ আন পাঠৰ ভিডিঅ' চাব বিচাৰা যদি বাওঁফালৰ লিংকটোত ক্লিক কৰিবা আৰু বিপৰীত শব্দৰ বিষয়ে জানিবলৈ বিচৰা যদি সোঁফালৰ লিংকটোত ক্লিক কৰিবা।